পাঞ্চঞ্চলা বসন্তৰ আগমন, অসমৰ চৌদিশে বসন্তক আদৰাৰ প্ৰস্তুতি। ৰঙালী বিহুৰ লগত সংগতি ৰাখি অসমবাসীয়ে পালন কৰি আহিছে গৰু বিহু। কৃষি প্ৰধান অসমবাসীয়ে গৰুক আগস্থান দি আহিছে, সেয়েহে কৃষি কাৰ্যৰ শুভ পাৰ্বণত ৰঙালী বিহুৰ পাক মুহূৰ্তত গৰুৰ বিহু উদযাপন কৰা হয়। যিহেতু গৰু অসমীয়া খেতিৰ প্ৰধান সম্বল আৰু ই উৰ্বৰতাৰ প্ৰতীক বুলি ধৰ্মমত প্ৰচলিত, সেয়েহে বছৰেকৰ বিহুৰ প্ৰথম দিনটো গৰুৰ বাবে উৎসৰ্গিত। চতৰ সংক্ৰান্তি অৰ্থাৎ গৰু বিহুৰ দিনাখনৰ পৰাই সাতদিনীয়া বহাগ বিহু আৰম্ভ হয়। গৰু বিহুৰ দিনা গৰুৰ বাবে এডাল পাতল ফলা বাঁহেৰে চাত দুডাল তৈয়াৰ কৰা হয়। তাত লাও, বেঙেনা, হালধি, থেকেৰা, কেৰেলা আদি চকলিয়াই গাঁঠি দিয়া হয় আৰু লোৱা হয় দীঘলতি বা মাখিয়তীৰ ডাল। ৰাতিপুৱা গৰুক মা হালধি সানি নোৱাই আৰু দীঘলতি পাতেৰে কোবাই গৰুক পথাৰলৈ নি নৈ, বিল বা পুখুৰীৰ পাৰত গা ধুওৱা হয় আৰু নতুন পঘাত মা হালধি সানি গৰুক দিয়া হয়। চাতৰ পৰা লাও, বেঙেনা আদি গৰু গালো ছটিয়াই গোৱা হয়। দীঘলতি দীঘল পাত মাখি মাৰি জাত জাত, মাৰ সৰু বাপেৰ সৰু তই হবি বৰ্বৰ গৰু, লাও খা বেঙেনা খা বছৰে বছৰে বাঢ়ি যা। বন্ধু বান্ধৱীসকল, আপোনালোকৰ ফালে এনেকৈ গাইনে? কমেণ্টত জনাবচোন। লাও বেঙেনা ছটিওৱা চাতৰ এডাল আনৰ লগত সলনি কৰা হয়, এনে কৰিলে অপায় অমংগল দূৰ হয় বুলি বিশ্বাস কৰি আহিছে। এই যে মাখিয়তী আৰু দীঘলতি পাতেৰে গৰুৰ গাত কোবোৱা অন্তৰালতো উৰ্বৰতাৰ বিশ্বাস জড়িত হৈ আছে। গধূলি পদূলিৰ পৰা গোহালিলৈকে শুকান ধান, খেৰ, তুঁহ, দীঘলতি মাখিয়তী পাত আদি জ্বলাই জাক বা ধোঁৱা দিয়া হয়। এই ধোঁৱাই গোহালিৰ মহ দাহ আঁতৰোৱাৰ উপৰিও অপদেৱতাক খেদি পঠিয়াই বুলি বিশ্বাস কৰা হয়। ঠাই বিশেষে সাপ আদিৰ পৰা ঘৰচীয়া জীৱ জন্তুক ৰক্ষা কৰিবলৈ সেইদিনা গোহালিৰ চাৰিওফালে নহৰু পানী ছটিওৱা হয় আৰু গৰু গধূলি যেতিয়া উভতি আহে তেতিয়া পিঠাৰ লাড়ু খুৱাই আদৰা হয়। গৰু বিহু দিনাখনি গৰুক বিচনীৰ বীজ দিয়াৰ পিছতহে মানুহে বিচনীৰ বীজ লয়। এনে কৰিলে গোটেই বছৰটো শৰীৰৰ জোৰ পৰি থাকে বুলি বিশ্বাস কৰা হয়। বিহুত বিহু অমিত হয় বুলি এষাৰ কথা আছে। অঞ্চল বিশেষে গৰু বিহু দিনা বা মানুহৰ বিহুৰ দিনা যিকোনো এদিনত এশ এবিধ শাক খোৱাৰ নিয়ম আছে। এশ এবিধ নহ'লেও সাতবিধ বা নবিধ শাক তোলে। এই এশ এবিধ শাকৰ যি ব্যঞ্জন তৈয়াৰ কৰা হয় সেয়া ৰোগৰ মহুখত। কোনো কোনো ঠাইত স্বাস্থ্য ভালে থাকিবলৈ গধূলি শুকুতা তিতা, কল পচলা, কঁঠালৰ মুচি, টেঙা আদি খায়। গৰু বিহু দিনা গৰু চাতৰ সামগ্ৰীও যেনে লাও, কেৰেলা, বেঙেনা, থেকেৰা আদিও ভাজি খোৱা হয়। গৰু বিহু দিনাখন ধুমুহা বতাহৰ পৰা ৰক্ষা পৰিবলৈ শিৱক সন্তুষ্ট কৰি নাহৰৰ পাতত মংগলসূচক বচন লিখি ঘৰৰ চালত খুচি থোৱা হয়। মংগলসূচক বচনটো হৈছে দেৱদেৱ মহাদেৱ নীলগিব জতাধৰ আৰু লিখা হয় বাটবৃষ্টি হৰদেৱ মহাদেৱ নমস্তুতি। বন্ধু বান্ধৱীসকল, আপোনালোকে বাৰু কি বুলি লিখে কমেণ্টত জনাবচোন। আৰু সকলোকে গৰু বিহু শুভেচ্ছা জনালোঁ। ধন্যবাদ।